আহাচোন মৰমৰ কৰ্মনিহঁত, আজি আমি তৃতীয় শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিৰ পাঠ 1ত দিয়া আমাৰ গাঁও নামৰ কবিতাটো আবৃত্তি কৰোঁ। আমাৰ গাঁও। শুৱনি আমাৰ ভৰা গাঁওখনি, শুৱনি আমাৰ ঘৰ, পদূলি মুখত গধূলি গোপাল ফুলি থাকে মনোহৰ। শুৱনি আমাৰ ভৰা বাৰীখনি, শুৱনি তামোল পাণ, শুৱনি আমাৰ সোণালী পথাৰ ভৰি পৰে পকা ধান। শুৱনি আমাৰ গাঁৱৰ পুখুৰী, ৰাজহাঁহ চৰে তাত, শুৱনি আমাৰ ঔ গছজোপি মহে বা লয় গাত। শুৱনি আমাৰ গাঁৱৰ চৰাই, শুৱনি গছৰ ফুল, শুৱনি আমাৰ ৰচকী পখিলা বাটৰুৱা যায় ভুল। শুৱনি আমাৰ গৰু গাইবোৰ, শুৱনি নদীৰ ঘাট, শুৱনি আমাৰ সৰু নামঘৰ বকুলৰ তলেদি বাট। শুৱনি আমাৰ যত ভাই ভনী, ৰহিম মহিম দোল, পদুমী কদমী মেলিনা চখিনা একেটি থোপীৰে ফুল। শুৱনি আমাৰ যত গয়া লোক, সুৱদী মুখৰ মাত, এখনি গাঁৱতে সবে মিলি জুলি বাটে মৰমৰ হাত। কবি অতুল চন্দ্ৰ হাজৰিকা। আহাচোন কবিতাটি আমি আকৌ এবাৰ আবৃত্তি কৰোঁ। আমাৰ গাঁও। শুৱনি আমাৰ ভৰা গাঁওখনি, শুৱনি আমাৰ ঘৰ, পদূলি মুখত গধূলি গোপাল ফুলি থাকে মনোহৰ। শুৱনি আমাৰ ভৰা বাৰীখনি, শুৱনি তামোল পাণ, শুৱনি আমাৰ সোণালী পথাৰ ভৰি পৰে পকা ধান। শুৱনি আমাৰ গাঁৱৰ পুখুৰী, ৰাজহাঁহ চৰে তাত, শুৱনি আমাৰ ঔ গছজোপি মহে বা লয় গাত। শুৱনি আমাৰ গাঁৱৰ চৰাই, শুৱনি গছৰ ফুল, শুৱনি আমাৰ ৰচকী পখিলা বাটৰুৱা যায় ভুল। শুৱনি আমাৰ গৰু গাইবোৰ, শুৱনি নদীৰ ঘাট, শুৱনি আমাৰ সৰু নামঘৰ বকুলৰ তলেদি বাট। শুৱনি আমাৰ যত ভাই ভনী, ৰহিম মহিম দোল, পদুমী কদমী মেলিনা চখিনা একেটি থোপীৰে ফুল। শুৱনি আমাৰ যত গয়া লোক, সুৱদী মুখৰ মাত, এখনি গাঁৱতে সবে মিলি জুলি বাটে মৰমৰ হাত। কবি অতুল চন্দ্ৰ হাজৰিকা। ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ। পৰৱৰ্তী ভিডিঅ'ত অন্য এটি বিষয়বস্তুৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে এৰিছোঁ। তোমালোক যদি মোৰ চেনেলটো নতুন তেনে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু ভিডিঅ'টো যদি ভাল পাইছা তেন্তে লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবা। লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবা।